নমস্কাৰ বন্ধুসকল আজি আমি বৰ্ণনা কৰিবলৈ ওলোৱা চিনেমাখন হ'ল জিপাৰ স্ক্ৰীপাৰ্ছ পাৰ্ট টু যিখন এমেৰিকান হৰৰ ফিল্ম ছিৰিজৰ দ্বিতীয় পাৰ্ট কিন্তু যদি আপুনি ফাৰ্ষ্ট পাৰ্টটো চোৱা নাই তেন্তে ইউটিউবত ছাৰ্চ কৰিব এয়াৰ চিনেমা আৰু তাৰ ভিডিঅ' লিষ্টত আপুনি ফাৰ্ষ্ট পাৰ্টটো চাই ল'ব পাৰিব প্ৰখ্যাত ডাইৰেক্টৰ ভিক্টৰ চেলভাৰ প্ৰায় সোতৰ মিলিয়ন বাজেটৰ এখন বেষ্ট পপুলাৰ হৰৰ মুভি আৰু ইয়াৰ বক্স অফিচ কালেকশ্যন হ'ল প্ৰায় এশ বিছ মিলিয়ন তেন্তে আহক বিৱৰণীলৈ আগবাঢ়োঁ চিনেমাখনৰ আৰম্ভণিতে আমাক কয় যে প্ৰত্যেক তেইছ বছৰৰ মূৰত তেইছ দিনৰ কাৰণে এটা হেৱান নৰকৰ অন্ধকাৰ দুনিয়াৰ পৰা পৃথিৱীৰ বুকুলৈ আহে নিজৰ ভোক মিতাবৰ কাৰণে যিয়ে কেৱল মানুহ খায় আৰু আজি সেই বাইছ নম্বৰ দিন সেইদিনাৰ পুৱা আমি বিলি নামৰ এটা সৰু ল'ৰাক দেখা পাওঁ যাক তাৰ দেউতাক মিষ্টাৰ জেকে খেতিৰ চাৰিওফালে স্কেৰ ক'ৰবোৰ লগাই শেষ কৰি সোনকালে আহি খানা খাবলৈ কয় ইয়াতে আমি বিলিৰ ডাঙৰ ককায়েককো দেখা পাওঁ যাৰ এটা পোহনীয়া কুকুৰ আছিল আৰু যিটোৱে বিলিৰ ফালে চাই ভকিব ধৰিছিল তেনেতে বিলিৰ এটা স্কেৰ ক্ৰ'ৰ ওপৰত চকু পৰে যিটোৱে অকস্মাত তালৈ ঘূৰি চোৱা যেন তাৰ সন্দেহ হয় যাৰ ছাইজটো আনবোৰতকৈ যথেষ্ট ডাঙৰ আছিল সেয়ে সি ওচৰৰ পৰা ভালদৰে চাবলৈ আগবাঢ়ি দেখে যে স্কেৰ ক্ৰোটোৰ ঠেংবোৰ দীঘল তীক্ষ্ণ নখেৰে ভৰা যিবোৰ অকস্মাত লৰি উঠিছিল যিটো দেখা মাত্ৰেই বিলি ভয়ত তাৰ বাপেক আৰু ককায়েকক সহায়ৰ কাৰণে চিঞৰি দৌৰিব ধৰে কিন্তু তেনেতে সেই স্কেৰ ক্ৰোটো উৰি আহি তাৰ গাত জঁপিয়াই পৰে যিটো আচলতে কোনো স্কেৰ ক্ৰোৰ নাছিল বৰং সেই ভোকাটোৰ পিছা স্ক্ৰীপাৰটো আছিল যিয়ে চিকাৰৰ কাৰণে ওলাই আহিছিল সিফালে বিলিৰ চিঞৰ শুনি তাৰ বাপেকে হাতত ৰাইফল লৈ ককায়েকৰ সৈতে তাক বিচাৰি খেতিৰ মাজেৰে দৌৰি আহে তেনেতে সিহঁতে দেখে যে কিবা এটা আচৰিত বস্তুৱে বিলিক ধৰি চোঁচৰাই খেতিৰ মাজেৰে সহজোৰে পলাব ধৰিছে সিফালে বিলিয়ে ভয়ত আতংকিত হৈ পাৰে মানে তাৰ বাপেকহঁতক চিঞৰি সেই পিখাজটোৰ হাতৰ পৰা নিজকে বচোৱাৰ ব্যৰ্থ প্ৰচেষ্টা কৰি থাকে কিন্তু তেনেতে হঠাৎ পিষাঁজটোৱে বিলিক লৈ তীব্ৰ গতিত আকাশৰ ফালে উৰি আঁতৰি গুচি যায় যাক তাৰ দেউতাকহঁতে কেৱল অসহায়ভাৱে চাই ৰয় পিছদিনা পুৱা অৰ্থাৎ সেই তেইছ নম্বৰৰ দিনা আমি হাইৱেত এখন স্কুল বাছ দেখা পাওঁ য'ত বহুতো ষ্টুডেণ্ট এটা বাস্কেটবল টুৰ্ণামেণ্টৰ পৰা ঘূৰি ঘৰলৈ বুলি আহি আছিল তাতে আমি স্কট নামৰ এটা ল'ৰা দেখা পাওঁ যোনে সকলোৰে পৰা আঁতৰি মন মাৰি অকলশৰীয়াকৈ বহি আছিল কিয়নো আজিৰ টুৰ্ণামেণ্টত সি ভাল পাৰফৰ্ম কৰিব পৰা নাছিল সিফালে তাৰ গাৰ্লফ্ৰেণ্ড ৰণ্ডা তাৰ পৰা আঁতৰি বহিছিল কিয়নো স্কটে অলপ সময় অকলে পাৰ কৰিব বিচাৰিছিল কিন্তু তেনেতে গাড়ীখনৰ এটা টায়াৰ অকস্মাত ব্লাষ্ট হৈ যায় যাৰ কাৰণে সম্পূৰ্ণ মেনেজমেণ্টে ভালেমান অসুবিধাৰ সন্মুখীন হ'ব লগাত পৰে কিয়নো ইষ্ট নাইন নামৰ এই হাইৱেটো মেইন ৰোড আৰু চিটিৰ পৰা ভালেমান নিলগত এটা অতি চূন চান পথ আছিল যাৰ দাঁতিত কোনো মেকানিকৰ দোকান নাছিল আৰু ইয়াত নেটৱৰ্কৰ প্ৰব্লেমো ভালেমান আছিল ফিমেল ড্ৰাইভাৰ বেটিয়ে যেতিয়া পাঞ্চাৰ হোৱা টায়াৰটো চেক কৰে তেতিয়া তাত আচৰিত ধৰণৰ পৌৰাণিক যুগৰ এডাল চোকা অস্ত্ৰ তেওঁলোকে প্ৰত্যক্ষ কৰে যিডালৰ ধাৰ বিৰাট তীক্ষ্ণ আছিল আৰু সেইডালে টায়াৰটো সম্পূৰ্ণৰূপে কাটি পেলাইছিল এনেধৰণৰ অস্ত্ৰবোৰক চিউৰি কিং বা থ্ৰয়িং ষ্টাৰ বুলি কোৱা হয় আৰু তেওঁলোকে তাত এটা মানুহৰ দাঁত লাগি থকা দেখা পায় তেনেতে গাড়ীখনৰ ৰেডিঅ'ৰ নিউজত তেওঁলোকে শুনা পায় যে ইষ্ট নাইন নামৰ এই হাইৱেৰ পথৰ দাঁতিত পুৰণা চাৰ্চ এটাৰ তলত অনুসন্ধানকাৰী দল এটাই তিনিশৰো অধিক মানুহৰ মৰাহ তেওঁলোকে বিচাৰি পাইছে যিবোৰৰ কোনোতো ডেডবডী তাৰ সম্পূৰ্ণ ৰূপত নাছিল আৰু সকলোবোৰ ডেডবডি এটা আনটোৰ লগত টাইটকৈ চিলাই ৰখা আছিল যিটো মানৱ ইতিহাসৰ এটা অতিকৈ বিভৎস্বৰূপ আছিল নিউজটো শুনি ষ্টুডেণ্ট আৰু মেনেজমেণ্টৰ সকলোৰে অন্তৰত এক ভয় আৰু ত্ৰাসৰ সৃষ্টি হয় আৰু সিফালে ড্ৰাইভাৰ বেটিয়ে গাড়ীৰ ৱাকি টকিৰে কাৰোবাৰ সহায় বিচৰাৰ অপ্ৰাণ চেষ্টা কৰিও বিফল হয় ইফালে অধৰ্য হৈ ষ্টুডেণ্টবোৰ গাড়ীৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহে টীম লিডাৰ মিংচি ৰণ্ডা আৰু জেৰ্চিয়ে সকলোৰ পৰা আঁতৰি মনে মনে চিগেৰেট খাব ধৰে যদিও তেওঁলোকৰ টীমৰ কোচ আহি সিহঁতক ধৰা পেলায় আৰু ভালকৈ কগৰ্থনা কৰে কিছু সময়ৰ পাছত তেওঁলোকে সিদ্ধান্ত লয় যে বাছখনৰ স্পেয়াৰ টায়াৰটো তেওঁলোকে কিবা কৰি লগাই সকলো সোনকালে চহৰলৈ বুলি আগবাঢ়িব সেয়ে সকলো ষ্টুডেণ্ট বাস্কেটবল প্লেয়াৰ আৰু মেনেজমেণ্টৰ সকলো আহি বাছখনৰ ভিতৰত বহে আৰু লাহে লাহে নিজৰ গন্তব্য স্থানলৈ বুলি আগবাঢ়ে সিফালে আমি জেকক তেওঁৰ গেৰেজত এক ধৰণৰ মৰণাস্ত্ৰ তৈয়াৰ কৰি থকা দেখা পাওঁ যিটোৰ সহায়ত তেওঁ সেই পিখাচটোক মাৰি নিজৰ মৰমৰ পুতেকৰ প্ৰতিশোধ পূৰণ কৰিব আনফালে যেতিয়া ৰাতি হৈ গ'ল সেই ষ্টুডেণ্টসকলৰ মাজৰ মিংচিয়ে এটা সপোন দেখে য'ত তাই এটা ল'ৰা দেখা পায় যাক আমি পাৰ্ট ওৱানত দেখা পাইছিলোঁ সিফালে মিংচিয়ে জেকৰ পুতেক বিলিকো দেখে আৰু দুয়োটাই তাইক কান্দি চিঞৰি ক'ব ধৰে যে সেই পিখা স্ক্ৰীপাৰটো সিহঁতৰ বাছৰ ওচৰ পালেহি আৰু ঠিক তেনেতে মিংচিয়ে দেখে যে সেই পিখাচটো দৌৰি আহি সিহঁতৰ বাছলৈ আন এটা চিঞৰি কিং মাৰি পঠিয়ায় যিটোৱে আহি সিহঁতৰ বাছৰ আন এটা টায়াৰো ব্লাষ্ট কৰি দিয়ে তেনেতে মিংচি সাৰ পাই উঠে আৰু দেখে যে সঁচাকৈ সিহঁতৰ বাছখনৰ আৰু এটা টায়াৰ ব্লাষ্ট হৈ গ'ল যিটোত তাই আচৰিত হৈ পৰে কিন্তু ভয়তে কাকো একো নকয় তেতিয়া বাছখনৰ ড্ৰাইভাৰ বেটিয়ে সকলোকে বাছৰ পৰা নামিবলৈ কয় যাতে কোৰ্টছ চাৰ্লীয়ে ফ্লেয়াৰবোৰ জ্বলাব পাৰে লগে লগে সকলোৱে বাছখনৰ পৰা নামি আহে আৰু চাৰ্লীয়ে এফালৰ পৰা ফ্লেয়াৰবোৰ জ্বলাব ধৰে যাতে ৰাতিৰ আন্ধাৰত জ্বলি থকা ফ্লেয়াৰবোৰ দেখি কোনোবা তেওঁলোকৰ সহায়ৰ বাবে আহি ওলায় ড্ৰাইভাৰ ভেটিয়ে বাছখনৰ পাঞ্চাৰ টায়াৰটো চেক কৰি তাত আন এটা চিঞৰিকিন সোমাই থকা দেখা পায় যিটো আগৰটোতকৈও আচৰিত আছিল দুয়োৱে ভালদৰে সেই আচৰিত চিঞৰি কিন্তু প্ৰত্যক্ষ কৰে আৰু ভয়ৰ এক অজান আতংকত দুয়ো কিন্তু চিঞৰি উঠে তেনেতে পিখাচটোৱে কোৰ্চ চাৰ্লিক থপিয়াই উৰুৱাই লৈ মুহূৰ্ততে অন্ধকাৰ আকাশৰ বুকুত নোহোৱা হৈ পৰে সকলো আচৰিত হৈ পৰে যদিও কোনেও কিন্তু একো ধৰিব নোৱাৰে যে আচলতে হৈ আছে কি লগে লগে ড্ৰাইভাৰ বেটী আৰু কোৰ্চ দুয়েট দুয়োৰে সকলো ষ্টুডেণ্টক সোনকালে বাছৰ ভিতৰলৈ যাবলৈ দিয়ে আৰু লগে লগে সকলো ষ্টুডেণ্টে ভয়ত বাছৰ ভিতৰলৈ দৌৰি আহে কিন্তু তেনেতে বিষাচটোৱে থপিয়াই ড্ৰাইভাৰ বেটীকো উৰুৱাই লৈ যায় এইবাৰ বাছৰ ভিতৰৰ এজন ষ্টুডেণ্ট যাৰ নাম জেক আছিল সি সেই ভয়ানক বিষাচটোক দেখা পায় আৰু ভয়তে কঁপিব ধৰে যাক দেখি কৰ্চ দুয়েতে সোধাত সি কেৱল কয় যে এটা উৰণীয়া বস্তুৱে সেই ড্ৰাইভাৰজনীক উৰুৱাই লৈ গুচি গ'ল কিন্তু কোনেও তাৰ কথাত বিশ্বাস নকৰে বৰং সকলোৱে খং খাই উঠে আৰু তাক কয় যে কেনেকৈ এজন মানুহক ইমান অকস্মাত কিহবাই উৰুৱাই লৈ যাব পাৰে তেতিয়া জেকৰো খং উঠে আৰু সি কয় যে মই নিজ চকুৰে যিটো দেখা পাইছোঁ কেৱল সেইটোহে কৈছোঁ আৰু মই কোনো হলিউডৰ চিনেমাৰ কাহিনী অসমীয়াত কৈ থকা নাই লগে লগে সকলো ষ্টুডেণ্টৰ মাজত হৈ চৈ লাগি যায় আৰু কোৰ্চ দুয়েতে সকলো ষ্টুডেণ্টক মনে মনে নিজৰ চিটত বহিবলৈ কয় কিন্তু তেনেতে পিখাচটো আহি কোৰ্চ দুয়েটকো থপিয়াই ধৰে আৰু উৰুৱাই লৈ যাবৰ চেষ্টা কৰে তেনেতে স্কট আৰু কেইবাজনো ষ্টুডেণ্টে কোৰ্চ দুয়েটক বচাবৰ অপ্ৰাণ চেষ্টা কৰে যদিও এসময়ত কোৰ্চ দুয়েটক পিখাজটোৱে উৰুৱাই লৈ গুচি যায় এইবাৰ সকলো ষ্টুডেণ্টে বেয়াকৈ ভয় খায় আৰু বাছখনৰ ভিতৰত সোমাই সকলোবোৰ দুৱাৰ লগ কৰি দিয়ে ঠিক কিছু সময়ৰ পাছতে পিখাচটো আহি বাছখনৰ খিৰিকীৰে ভয়ানকভাৱে সকলোকে জুপিবলৈ ধৰে আৰু পুনৰ উৰি নোহোৱা হৈ পৰে কিন্তু তেনেতে মিংচি পৰি বিহুচ হৈ যায় আৰু তাইৰ চকুকেইটা হেতা বগা ৰঙৰ হৈ পৰে মিংচিয়ে পুনৰ এটা সপোন দেখে য'ত তাইৰ খেতিৰ মাজত এটা স্কেইৰ কৰোঁ দেখে যিটো আচলতে সেই পিখা স্ক্ৰীপাৰটো আছিল তেনেতে তাই তাইৰ ঠিক পাছফালে দেৰিক দেখা পায় যাক আমি এই চিৰিজৰ পাৰ্ট ৱানত দেখা পাইছিলোঁ আৰু সি তাইক কয় যে প্ৰত্যেক তেইছ বছৰৰ মূৰত তেইছ দিনৰ কাৰণে এটা পিখাচ পৃথিৱীৰ বুকুলৈ আহে যিয়ে কেৱল মানুহ খায় আৰু এনেতে মিংচি সাৰ পাই উঠে আৰু তাই সকলোকে এই আচৰিত সপোনটোৰ কথা কয় যে এই পিষাচটোৱে আমাক সকলোকে মাৰি খাব কিন্তু কোনেও মিংচিৰ সেই কথাটো মানি নলয় আচলতে চিনেমাখনত আমাক দেখায় যে মিংছিয়ে নিজৰ পাৱাৰফুল মাইণ্ডেৰে আহিব লগা বিপদটোৰ আগতীয়া আভাস পাই গৈছিল আনফালে আমি দেখোঁ যে বিলিৰ দেউতাক জেকে সম্পূৰ্ণ তৈয়াৰীৰ সৈতে পিষাজটোক স্বীকাৰ কৰিবলৈ বুলি এক আচৰিত ধৰণৰ শক্তিশালী হাথিয়াৰ লৈ চাৰিওফালে তাৰ সন্ধানত ঘূৰি আছিল আৰু তেনেতে পথৰ দাঁতিত তেওঁলোকে এখন গাড়ী দেখা পায় যিখনৰ ছাটখন সম্পূৰ্ণৰূপে উঘালি পেলাই থোৱা আছিল যিটোত জেক নিশ্চিত আছিল যে এইটো নিশ্চয় সেই পিখাচটোৰে কাম হ'ব ঠিক তেনেতে তেওঁলোকৰ গাড়ীৰ ৱাকি টকিত কোনোবাই সহায় বিচাৰি ব্যাকুল হৈ আছিল যিটো সেই বাছখনৰ পৰাই বাক্কি নামৰ এজন ল'ৰাই কৰিছিল যাক শুনি জেকে ঘটনাৰ গভীৰতাৰ পৰিমাপ নিৰূপণ কৰিব পাৰি তেওঁলোকে বুজাই কোৱা লোকেশ্যনটোলৈ ঢাপলি মেলিছিল সিফালে বহুতো অপ্ৰাণ প্ৰচেষ্টাৰ মূৰত যেতিয়া কিবা কৰি বাকীয়ে আন কাৰোবাৰ লগত সংযোগ স্থাপন কৰিবলৈ সক্ষম হয় তেতিয়া বাছৰ সকলোবোৰ ষ্টুডেণ্টে আশাৰ এক ক্ষীণ ৰেঙনি দেখি আনন্দত উৎফুল্লিত হৈ পৰিছিল কিন্তু তেনেতে সেই পিষাচটোৱে বাকীৰ মূৰত থাপ মাৰি ধৰি লগত লৈ যাবৰ চেষ্টা কৰে লগে লগে ৰন্ধাই বাছখনৰ এডাল তীক্ষ্ণ লোহাৰ ৰডেৰে পিষাজটোক আক্ৰমণ কৰে যিডাল সেই পিষাচটোৰ চকুৰে সোমাই মূৰৰ আঁৰপাৰ হৈ যায় যাৰ ফলত পিষাচটোৱে বাকীক এৰি দিয়ে পি সাঁজটোৱে মুহূৰ্ততে সেই লোহাৰ ৰডডাল তাৰ মূৰৰ পৰা এৰুৱাই পেলায় যাৰ ফলত তাৰ মূৰৰ ভালেখিনি অংশ এৰাই গুচি আহে কিন্তু তথাপিতো সি মৰি নাযায় আৰু লগে লগে সি বাছখনৰ চাদৰ ওপৰৰ পৰা আকাশলৈ উৰি গুচি যায় কিছু সময়ৰ পাছত সেই পিখাঁজটো জোৰেৰে বাছখনৰ চাদৰ ওপৰত আহি পৰে যাৰ ফলত বাছখনৰ খিৰিকীৰ কাঁচবোৰ ভাঙি চুৰমাৰ হৈ যায় আৰু বাছখনৰ ওপৰৰ চাদৰ ভঙা অংশ এটাৰে পিষাঁজটোৰ এটা ডেউকা বাছখনৰ ভিতৰলৈ সোমাই আহে যাক দেখি সকলোবোৰ ষ্টুডেণ্ট নিশ্চিত হৈ পৰে যে অৱশেষত এই অদ্ভুত পিখাচটোৰ মৃত্যু হয় তেনেতে সেই ষ্টুডেণ্টবোৰৰ মাজৰ মেক নামৰ এজন ষ্টুডেণ্ট আহি পিখাচটোৰ ডেউকাটোৰে ধেমালি কৰাত লাগে কিন্তু অকস্মাত পিখাচটোৰ ডেউকাটোৱে মেকক জুপটিয়াই ধৰে আৰু তাৰ মূৰটো চিঙি খাই পেলায় ৰন্ধ দাই জুপি চাই দেখে যে পিখাচটোৱে নিজৰ অৱশিষ্ট মূৰটো ছিঙি এৰুৱাই পেলায় আৰু মেকৰ মূৰটো নিজৰ মূৰৰ ঠাইত লগাই পুনৰ উৰি গুচি যায় লগে লগে সকলো ষ্টুডেণ্টে কোনো সুৰক্ষিত ঠাই বিচাৰি বাছখনৰ পৰা যিমান সোনকালে পাৰি আঁতৰিবৰ চেষ্টা কৰে কিন্তু তেনেতে হেৱানটো আহি সিহঁতৰ সকলো ষ্টুডেণ্টৰ মাজৰ এজনক এটা চিৰিকিন দলিয়াই তাৰ চিকাৰ বনায় আৰু স্কটলৈও এখন চুৰি দলিয়ায় যিখন স্কটৰ হাতৰ মাজেৰে পাৰ হৈ এজোপা গছত গৈ সোমায় লগে লগে দলৰ সকলো লগ হৈ অতি কষ্টৰে চুৰিখন উলিয়াই যদিও পিখাজটোৱে কিন্তু স্কটক উৰুৱাই লৈ গুচি যায় সিফালে মিংচিয়ে এখন গাড়ী পোহৰ দেখিয়ে আগবাঢ়ি যায় যিখন জেকহঁতৰ আছিল যিয়ে সিহঁতৰ বাছখনেই বিচাৰি ঘূৰি আছিল আনহাতে ক'তো কোনো আশ্ৰয়স্থল নাপায় বাকী পুনৰ বাছখনলৈ ঘূৰি আহে য'ত আৰু দুজন ষ্টুডেণ্ট মনে মনে লুকাই আছিল তেনেতে হেৱানটো আহি বাকী মূৰটোত সজোৰে থাপ মাৰি ধৰে কিন্তু ইফালে জেক আহি পিখাজটোৰ ঠিক ওচৰ পায়হি আৰু তাৰ হাৰ্পন চুতাৰটোৰে পিষাচটোলৈ এটা নিপুণ চোৱাত ফায়াৰ কৰে যিটোত পিখাজটো যথেষ্ট আঘাতপ্ৰাপ্ত হৈ আঁতৰি যায় সিফালে গ্ৰুপৰ মাজৰ তিনিটা ষ্টুডেণ্টে পথৰ দাঁতিত এখন গাড়ী দেখি ষ্টাৰ্ট কৰি সেইখনেৰে পলাবলৈ চেষ্টা কৰে যদিও পিছমুহুৰ্ততে পিখাজটোৱে সিহঁতক খেদি আহে তেনেতে গাড়ীখন ড্ৰাইভ কৰি থকা ষ্টুডেণ্টটোৱে অকস্মাত গাড়ীখনৰ ব্ৰেক লগাই দিয়াত পিখাচটো গাড়ীখনত খুন্দিয়াই চিটিকি আঁতৰত গৈ পৰে এই এক্সিডেণ্টত এজন ষ্টুডেণ্ট ভালকৈ আঘাতপ্ৰাপ্ত হৈ পৰে আৰু সিফালে সেই হেৱানটোৰ এটা ডেউকা এখন হাত আৰু এখন ঠেং ভাঙি যায় তেনেতে পিখাজটোৱে ষ্টুডেণ্টক দেখা পায় আৰু তাক খাই তাৰ বডি পাৰ্টছেৰে পিষাচটোৱে নিজকে পুনৰ ঠিক কৰিব বুলি তাৰ ওচৰলৈ জঁপিয়াই আহে কিন্তু সিফালে জেকো আহি তাৰ ঠিক সন্মুখতে ওলায়হি আৰু তাৰ হাৰ্পন চুটাৰটোৰে পিখাচটোৰ মূৰত আৰু এটা নিপুণ ফায়াৰ কৰে যিটোত পিষাচটো চিটিকি আঁতৰত গৈ পৰে সেৱানটোৱে কপালৰ পৰা হাৰপোনডাল উলিয়াবৰ চেষ্টা কৰি থাকোঁতেই জেক আহি এডাল তীক্ষ্ণ ৰদেৰে পিষাচটোক একেলেথাৰিয়ে খুজি খুচি থকা সৰকা কৰে আৰু নিজৰ পুতেক বিলিৰ সি প্ৰতিশোধ পূৰণ কৰে তেনেতে মিংচিয়ে কয় যে পিখাচটো মৰা নাই সি মাত্ৰ তাৰ তেইছ দিনৰ সময় সম্পূৰ্ণ শেষ হোৱাৰ বাবে কেৱল শুই পৰিছে পুনৰ এবাৰ জি উঠি মৃত্যুৰ ভয়ানক তাণ্ডৱ খেলাৰ অপেক্ষাৰে লাহে লাহে পিখাজটো সম্পূৰ্ণৰূপে নিজৰ মাজতে সোমাই পৰে ইয়াৰ পাছত আকৌ তেইছ বছৰৰ পাছৰ স্ক্ৰীণ দেখায় য'ত কেইজনমান ষ্টুডেণ্টে জেকৰ ঘৰলৈ সেই পিখাজটো চাবৰ কাৰণে আহে য'ত পিখাজটোৰ স টো ওলোমাই ৰাখি থোৱা আছিল তাতে আমি জেকক দেখোঁ যোন এতিয়া ভালেমান বুঢ়া হৈ গৈছিল আৰু তেওঁৰ হিচাপ অনুসৰি আৰু মাত্ৰ তিনিদিনৰ পাছত এই বিষাটো পুনৰ জি উঠি সেয়ে জেক তাৰ হাৰ্পন চুটাৰটো লৈ তিনিদিনৰ পাছত পুনৰ এবাৰ এই বিষাজটোক নিধন কৰাৰ অধিৰ অপেক্ষাত বহি ৰয় আৰু এই চিনেমাখনৰ ইমানতে অন্ত পৰে ধন্যবাদ